বিফল উঠা পাইব দেই তোমার নাম কি তোমার নাম তোমার নাম অহা বছর প্রথম ভাগত হব দেই বাবা মার্চ জুবিন গাৰ্গ 50 বছৰীয়া হৈছে। জুবিন গাৰ্গ আমাৰ গৌৰৱ। আমি জুবিন গাৰ্গলৈ জন্মদিনৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। তেওঁ সুখী হওক, তেওঁ আৰু নাম উজ্বলাওক আমাৰ ৰাজ্যখনৰ কাৰণে, দেশৰ কাৰণে, আৰু তেওঁৰ সুস্বাস্থ্য আমি কামনা কৰিছোঁ। মাওবাদীৰ লগত সীমা সমস্যাটোৰ কি কথা আছে? গতিকে সমাজততো বেলেগ বেলেগ বাদত বিশ্বাসী মানুহ থাকে, সেইবিলাক ইয়াত গৃহ বিভাগ আছে, তো আইনে নিজৰ মূৰ ল'ব, আইনী ব্যৱস্থা চৰকাৰে নিশ্চয় গ্ৰহণ কৰিব। নিজা সমষ্টিত বহুতকেইটা কাৰ্যসূচী আছে, তাৰ ভিতৰতে গোসানীবৰ ইয়াত যিটো অংগনবাদী কেন্দ্ৰ নিৰ্মাণ কৰি থকা হৈছিল, সেইটো আমি যে আনুষ্ঠানিকভাৱে আমি শুভ উদ্বোধন কৰিলোঁ। ইয়াত যথেষ্ট সংখ্যক গোৰ্খা আৰু চাহ জনগোষ্ঠীৰ লোক আছে, অন্যান্য জাতি জনগোষ্ঠীৰ লোকো আছে, আৰু বহুত কৰিবলগীয়া এই অঞ্চলটোত কাম আছে, ৰাস্তাৰ কিছু সমস্যা আছে।